জাহাংগীৰৰ হত্যাকাৰী ওলাল ডি জি পিয়ে সংবাদমেলযোগে ঘোষণা কৰিলে নমস্কাৰ সকলোকে মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে জাহাংগীৰৰ মৃত্যু হোৱা বা সুনীল গগৈৰ মৃত্যু হোৱা পঞ্চাছটা দিন অতি অতিক্ৰম কৰিলে যিদিনা সেই জাহাংগীৰৰ মৃতদেহটো জ্বলিছিল কিন্তু সেই মৃতদেহটো আমি সকলোৱে গম পাইছিলোঁ যে সুনীল গগৈৰ মৃতদেহ হয় কাৰণ সুনীল গগৈৰ তেখেতৰ টচ চেণ্ডেল আৰু কাপোৰ পৰি থকা হৈছিল সেই মৃতদেহটো জ্বলি থকা মৃতদেহৰ ওচৰত গতিকে সেইটো সুনীল গগৈৰ মৃতদেহ বুলি সকলোৱে গম পালে জানিলে আৰু সুনীল গগৈৰ নামত সকাম পাতি কৰোৱা হ'ল আৰু তেতিয়াৰে পৰা সুনীল গগৈৰ পত্নীয়ে বিধৱা সাজ পৰিধান কৰি আছে কিন্তু যেতিয়া ডি আৰ এ টেষ্ট কৰিলে ডি আৰ এড টেষ্টৰ যেতিয়া ৰিপৰ্ট আহিলে ৰিপৰ্ট মতে গম পোৱা গ'ল যে সেই জ্বলি থকা ডেড বডিটো আচলতে আছিল জাহাংগীৰৰ গতিকে জাহাংগীৰৰ যদি আছিল তেনেহ'লে সুনীল গগৈ ক'ত জাহাংগীৰক কোনে হত্যা কৰিলে কি কৰিলে এই গোটেই ঘটনাটো অলপ বেলেগ ধৰণে হ'ব গৈ আছে তাৰে পিছতে চি আই ডিয়ে পূৰা তৎপৰতাভাৱে কাম কৰিব ল'লে কিন্তু সুনীল গগৈ ক'ত আছে কি কৰিছে সকলোৱে নাজানে এতিয়া হয়তো আৰক্ষীয়েও গম নাপায় যদি আগৰ পৰা কিবা গম পাইছিলে বাৰ যি কি নহওক চি আই ডিয়ে পূৰা কাম চলাই আছে সুনীল গগৈ বা জাহাংগীৰৰ ভিতৰতো বা চিন্নমুণ্ডটো ক'ত গ'ল গতিকে তদন্ত চলাই আছে এতিয়া তদন্তৰ পিছত আমি লাহে লাহে গম পাব লৈছোঁ যে গগামুখত এখন হোটেলত তাতে জাহাংগীৰক হত্যা কৰা হৈছিলে আৰু সেই জাহাংগীৰক হত্যাকাৰীক সহায় কৰিছিল দুজন কিলাৰে সেই দুজন কিলাৰ কোন আছিল কেনেকৈ আছিল নাজানো বাৰু যিকেই নহওক দুজন কিলাৰে জাহাংগীৰক হত্যাৰ ক্ষেত্ৰত সহায় কৰিছিল আৰু গগামুখৰ এখন হোটেলত হত্যা কৰিছিল আৰু হত্যা কৰাৰ পিছত তেওঁলোকে ধেমাজিলৈ গুচি গৈছিল বা অৰুণাচললৈ গৈছিল অৰুণাচল পাছিঘাটত থকা বুলি গম পোৱা গৈছে আৰু যিজন ব্যক্তিয়ে জাহাংগীৰক হত্যা কৰিছে আৰু সেই ব্যক্তিজনৰ আত্মীয় কুটুম বহুত আছে সেই অৰুণাচলৰ সেই এলেকাত পাছিঘাটত সেইখন ডিষ্ট্ৰিকত বা চেপাৰ চেপাত এতিয়া সন্দেহ কৰিছে যে হত্যাকাৰী এতিয়া অৰুণাচলত আছে আৰু যিদিনা জাহাংগীৰক হত্যা কৰাই আছিল যিদিনা জাহাংগীৰক জ্বলোৱা হৈছিল সিদিনা বোলে হত্যাকাৰী সেই এলেকাতে আছে সেই গাঁৱতে আছে তেওঁ তাৰ পৰা নিৰীক্ষণ কৰিছে যে ঘটনাটো কোনটো দিশে যাব তাৰে পিছদিনাখনহে হত্যাকাৰী তাৰ পৰা পলাইছে আৰু আমি গম পাওঁ যে কেইদিনমান আগত মানে কিছুদিন আগত চি আই ডিৰ আই জি পি গৰাকী তেখেতৰ ঘৰলৈকে আহিছিল মানে সুনীল গগৈৰ ঘৰলৈকে আহিছিল আৰু সুনীল গগৈৰ ঘৰলৈকে আহি পত্নী পুত্ৰক সাক্ষাৎ কৰিছে আৰু পত্নীক কৈছে যে আপুনি এই বিধৱা সাজৰ খলক আপুনি এই বিধৱা সাজযোৰ খোলক আপুনি শিৰত সেন্দুৰ লওক এই কোঠাষাৰ আই জি পিয়ে কৈ গৈছিল আৰু তেতিয়া পত্নীয়ে তেওঁক বোলে প্ৰশ্ন কৰিছে যে যদি মই বিধৱা সাজ পৰিধান কৰাত বেয়া পাইছে বা এইটো আমাৰ আমাৰ জাতিৰ এটা নিয়ম আমাৰ যিটো তেখেতে মৃত্যু হোৱা বুলি আমি গম পাইছোঁ গতিকে তেখেতৰ তাৰমানে আমি সকাম পাতি কৰিছোঁ আমি বিধৱা সাজ পৰিধান কৰিমে যদি পৰিধান কৰিব নালাগে যদি মই এযোৰ ড্ৰেছ খুলিব লাগে যদি মই শিৰত সেন্দুৰ ল'ব লাগে তেনেহ'লে আপোনালোকে প্ৰমাণ দিয়ক মোৰ মানুহজন ক'ত আছে মোৰ স্বামী ক'ত আছে আপোনালোকে প্ৰমাণ দিয়ক এই কথা ঘৈণীয়াকৈ কৈছিল সেই আই জি পি গৰাকীক যিদিনা সুনীল গগৈৰ পত্নীক সেই বগা সাজযোগ খুলিবলৈ কৈছিল গতিকে আচলতে চি আই ডিয়ে আগতে হয়তো গম পাইছে যে সুনীল গগৈ জীয়াই আছে বা ক'ৰবাত আছে সকলো কথা গম পাই চাগে আৰু সেইকাৰণে সিদিনাখন তেখেতৰ ঘৰলৈকে গৈ পিনে পত্নীক সেই সাজযোগ খুলিবলৈ কৈছিল আৰু শিৰত সেন্দুৰ ল'বলৈ গৈছিল এতিয়া চিঞৰি তদন্তত এটা এটাকৈ ওলাই আছে সকলো কথা পোহৰলৈ আহিল আৰু আজি ডি জি পিয়ে সংবাদ মাধ্যমত গোটেইখিনি কথা জনাই দিলে ভাল লাগিলে এতিয়া হত্যাকাৰী ক'ত আছে কি কথা তেওঁলোকে ওলাব ধৰিছে কিন্তু সেই ঘটনাটো বা সেই হত্যাকাৰী ঘাটকজনৰ নামটো তেওঁলোকে ল'ব বিচৰা নাই কাৰণ ল'লে হয়তো তেওঁলোকে আৰু অন্য এটা ব্যৱস্থা ল'ব কাৰণ গমেই পাব আজি ডি জি পি গ'লে ইমান ডাঙৰ এটা ঘটনা কৰিছে তেওঁলোকে কেনেকৈ কৰিছে কি কৰিছে সকলো কথা ওলাব লাহে লাহে আপোনালোকে ধৈৰ্য ধৰক অতি সোনকালে ওলাই আছে আজিয়ে নাম ঘোষণা নকৰোঁ গতিকে ডি জি পি মহোদয়নে কি ক'লে আপোনালোকে নিজে শুনক গম পাব সেই আচলতে জাহংগীৰক মানে হত্যা কৰিছিলে সেই ঘাতকজন ক'ত ঘাতকৰ লগত কোন আছিল ক'ত কেনেকৈ হত্যা কৰিছিল গোটেইখিনি কথা গম পাব ডি জি পি মহোদয়ৰ মুখেৰে আপোনালোকে নিজে শুনক জানো কি হৈছে ঘটনাটো ধৰক এটা কথা আছিল এতিয়া আমি লাহে লাহে আগৰ যিটো ইনভেষ্টিগেশ্যন পদ্ধতি আছিলে সেই পদ্ধতিৰ পৰা চাইণ্টিফিক পদ্ধতিত আহি আছিল তো আপোনালোকে দেখিছে আমি যিমান আমাৰ দেশৰ ভিতৰত টপ ফৰেঞ্চিক আৰু চাইণ্টিফিক পদ্ধতি থকা যিখিনি ইনষ্টিটিউটৰ যিখিনি ব্যক্তি আছে তেখেতসকলক আমি কণ্টেক্ট কৰিছোঁ আৰু অকল সুনীল গগৈ নহয় আমি এতিয়া চেষ্টা কৰিছোঁ যে প্ৰায় প্ৰত্যেক কেছতে এনেকৈ কৰিম হয়তো অকণমান টাইম লাগিছে কিন্তু মোটামুটি আমি গম পাই গৈছোঁ কি হৈছে কেনে হৈছে আৰু এইটো খুব সোনকালে এটা কনক্লুজনত পাব আৰু যি যেনেকৈ ইনভেষ্টিগেশ্যন আগবাঢ়িছে যিটোকে ইনভেষ্টিগেশ্যন কমপ্লিটলি চাইণ্টিফিক প্ৰচিজৰ মতে বাঢ়িছে মোৰ মতে যিদিনা কনক্লুজনত আহিব আপোনালোকেও দেখিবই তাৰপিছত প্ৰচিকিউচন ট্ৰায়েলটো আমাৰ কাৰণে বৰ সহজ হ'ব ক'ত আছে মই ক'ব নোৱাৰিম মই মই ক'ব খোজা নাই চি আই ডি হাতত শীঘ্ৰে সম্ভাৱনা এটা আছে মই ক'ব খোজা নাই ইনভেষ্টিগেশ্যনৰ বিষয়ে যদি চাওঁ আপোনাক কওঁ তেওঁলোকেও শুনিব নহয় কোনে ক'ত কি কৰি আছে